हेलो व्यूअर्स, मैं आज एटा डेंगीत मास पोहार कारण एटा नतुन मिशिंग लय आइछु जाते ए मिशिंग टुए आमार डेंगीत थका मासबिलाक अलप अक्सिजेन दिब पारे बा अलप मासबिलाक अलप घुरार कारण अलप प्रेसार दिब पारे हे कारणे मैं आज एटा मिशिंग लय आइछु अलनाडर परा आरो मिशिंग टु आनिछु आमार दादार परामर्श अनुजायी आरो आमार दादाई तमाने टेंकित मास पुहे आरो मय आपनलोकक देखुआम एतु मिसिंगर केनक क्षमता आरो मय प्रेक्टिस करि देखुआम आरो आपनलोक मोर लगत थाकक आरो मोर एतु बाल्टी तमाने चेक करिम आरो इयार पिसत चेक करि तार पिसत आमी टेंकित लगाम आरो एतुर कारणे लाइन लागिबो लाइन नुवा केतु घुराबो नवारि आरो ठीक आसे आमार लगत थाको आरो मास अफ केने दरे एई मिशिं टुए ए पानी टु उपरत उठाय मास अफ केने दरे घुराबो एबि कयो आमी आपना लोकक देखाम आरो आमार लगत थाको आरो आमी पानी तलत डुबाय दिलु मिशिं टु आरो एटा लाइनर कानेक्शन दिबो लागिबो आरो लाइनर कानेक्शन दिबो लागिबो आरो मिशिन टु एनके बहाय दिबो लागिबो टेंकिर भितरत एतु साबुस आपनलोकर एतु नमुना देखाइछु बाल्टी मोर टेंकि टु अलप भितरत तो हे कारणे मय टेंकिर भितरत देखाबो नारिम आरो ए आपनलोक देखि बोले भाई सेतु बुट आरो बोर्डर माजत तार कु खुमाय दिन आरो अलप मुसिलो हाथत आमार लगत आसे दादा आरो दादा सम्पूर्ण कानेक्शन दिबो आरो आपनलोक साइ थाकक ओ दादा की करे साउ लोग दादा बुट्टो बुटत लगाई दिबो मिसिंग टु कनेक्शन जे स्विच टु अफ आसे ना नाय अफ आसे अलप साइ चिन्ति दिबो बरखनर बतर तो ए आपन लके साक ए स्विच टु दिया होइसे आरो मिसिंग टु केने दरे पानी टु उतलाय आसे उपर वाले आरो एने कोआय ए साइडे दि मास थाकिबो মই জি টেঙ্কিত মাছ পুহিম আৰু এইটোৱে অক্সিজেন হয় এয়াৰেশ্যন চিষ্টেম আৰু দাদা এই বিষয়ে ক'ব দাদা এইটোৰ অলপ ক্ষমতাৰ বিষয়ে অলপ কওক যিহেতু আপুনি যেহেতু আপনাৰ যেতিয়া ঘনত্বটো বেছি হৈ যায় এলেকাতে মানে মাছটো বেছি ঘন কৰি দিয়া হয় যাৰ কাৰণে আপোনাৰ এই এৰেশ্যনটো দেহটো বিৰাট মানে প্ৰয়োজনীয় সেইটোতো আপোনালোকে দেখিবলৈ পাইছে আৰু মিচিংটোৰ ইমান ক্ষমতা মই ভাবিবই নোৱাৰোঁ আৰু মই ভাবিছিলোঁ যে মিচিংটো পানীৰ ওপৰত দিব লাগে কিন্তু পানীৰ ওপৰত দিলে মিচিংটো তাৰমানে ফাটি যাব পাৰে সেইকাৰণে পানীৰ তলত দিব লাগিব যাতে মিচিংটো নাফাটে অদ্ভুত বস্তু বুলি ক'ব লাগিব হা মই আৰু এইটো কানেকশ্যন দিওঁতে বহুত সতৰ্ক থাকিব লাগিব কিয়নো এইটো আৰু এইটো এটা নজৰ আনিব লাগিব নজৰটো লজেন লগাব লাগিব লজেন দি বিৰাটমান ওপৰত আহিব পানীটো এইটো অক্সিজেনটো বেছি পৰিমাণে গ্ৰেট হ'ব বেছি ডাউট নজেল সেইকাৰণে পানীটো অলপ অলপ হাইটতে মানে আহি আছে নজেল লগাৰ পিছত বহুত ওপৰত আহিব ইয়াতে শ্বৰ্ট কৰিব নেকি অলপ চাওঁ এইটো কোনো চিষ্টেম নাই এইটো বস্তুটোৱে সাবমেৰ্সিবল এইটো কোনো ধৰণৰ পানীৰ মাজত কোনো ধৰণৰ বৈদ্যুতিক কানেকশ্যন নাই আৰু বনাইছে এনেকৈ আৰু এই তাঁৰবিলাক অলপ চাব লাগিব নহ'লে পানীৰ মাজত কানেকশ্যন হৈ গ'লে বহুত অসুবিধা তাঁৰবিলাক লগোৱাৰ সময়ত আমাৰ চাই চিন্তি লগাব লাগিব এইটো যিটো জইন দিয়া হ'ব ইয়াতে এটা বেলেগ ৱাৰীৰ লগত কানেক্ট কৰিব লাগিব ইয়াতে তাৰটো শ্বৰ্ট আছে ইয়াতে তাতে আমাৰ ভালকৈ টেপ লগাই দিব লাগিব টেপ লগাই দিব লাগিব ৰিক্স হৈ যাব হঠাৎ মানে ৰিক্স হৈ যাব সেইকাৰণে টেপটো লগোৱাৰ সময়ত ভালকৈ টেপটো লগাই কিনিব লাগে এইটোৱে আৰু একো নহয় সাৱধানত চাওঁ অলপ মিচিংটোৰ ওপৰত উঠালে অঁ বন্ধ কৰি দিলে হ'ল এইটো হয় চাবমাৰ্চিবল এইটো ই হয় পানীটো পানী খুৱাই দিওঁ হয়
ইপিনে দি হুমাই কানে এতে একটা মোটর আছে যেনে ঘুরি থাকে পানিটো এবেল উলাই ঠিক আছে আর একটু মাঝে মাঝে পানি বেয়া হলে হ্যাঁ হ্যাঁ ইপিনে দি পানি যাই কানে এতে জাম হয়ে যায় কিবা লেতরা বস্তু যাই কানে জাম হয়ে যায় সেখানে আমার একটু খোলার কারণে সুবিধা করে দিয়েছে একটু খোলার কারণে অল্প সাফ করে দিব লাগে সাফ করে দিব লাগিব হ্যাঁ ঠিক আছে এইটুই আপনালোকে দেখিবলৈ পালে মিচিংটোৰ বিষয়ে আৰু মোৰ নিত্য নতুন ভিডিঅ' পাই থাকিব আপোনালোকে আৰু আমাৰ দাদাও আছে আৰু মোৰ ভিডিঅ'বিলাক ভাল লাগিলে অলপ কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লাইক কৰিব আৰু ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব যাতে মই নতুন নতুন ভিডিঅ' আপলোড দিব পাৰোঁ